নমস্কাৰ ক্লাছ 10ৰ সকলো ছাত্ৰ-ছাত্ৰীক আমাৰ GAB Education চেনেলটোলৈ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টোত তোমালোকৰ প্ৰথম লেসন এ লেটাৰ টু গড অসমীয়াত বুজাই দিম। এ লেটাৰ টু গড ইয়াৰ অৰ্থ হৈছে ভগৱানলৈ এখন চিঠি। এই গল্পটো লিখিছে GL ফুৱেণ্টেছ। কোনে ভগৱানলৈ চিঠি লিখিছে, কিয় লিখিছে আৰু ভগৱানে সেই চিঠি ৰিপ্লাই দিয়ে নে নিদিয়ে এই বিষয়ে আমি পাঠটোত পঢ়িবলৈ পাম। তোমালোকে মন দি শুনি যাবা যাতে ভালকৈ লেসনটো বুজি ল'ব পাৰা। গতিকে ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে যিসকলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'বা যাতে আমাৰ নতুন নতুন ভিডিঅ'সমূহৰ আপডেট সকলোতকৈ আগতীয়াকৈ পোৱা। The house, the only one in the entire valley, sat on the crest of a low hill. Entire valley মানে হৈছে সমগ্ৰ উপত্যকা। ইয়াত কৈছে সমগ্ৰ উপত্যকাটোৰ ভিতৰতে এটাই মাত্ৰ ঘৰ আছিল আৰু ঘৰটো ক'ত আছিল বুলি কৈছে ক্ৰেষ্ট অফ এ লো হিল, এখন চাপৰ পাহাৰৰ একেবাৰে শীৰ্ষত অৰ্থাৎ একেবাৰে ওপৰত। From this height one could see the river and the field of ripe corn dotted with the flowers that always promised a good harvest. আৰু সেই উচ্চতাৰ পৰা অৰ্থাৎ সেই ঘৰটো থকা উচ্চতাৰ পৰা ওচৰতে থকা নদীখন আৰু পকি থকা মাকৈডৰা য'ত নেকি ফুলেৰে ভৰি আছিল আৰু সেই খেতিডৰাৰ পৰা এটা ভাল ফল পোৱাৰ আশা আছিল। The only thing that earth needed was a downpour or at least a shower. পৃথিৱীখনৰ এটাই মাত্ৰ বস্তু দৰকাৰ আছিল, সেই বস্তুটো কি হৈছে এজাক বৰষুণ বা এজাক হ'লেও কিনকিনিয়া বৰষুণ। Throughout the morning লেঞ্চো, এতিয়া লেঞ্চো, ইয়াত লেঞ্চো কোন? লেঞ্চো হৈছে এই কাহিনীটোৰ মুখ্য চৰিত্ৰ। ইয়াত তেওঁৰ বিষয়ে আছে আৰু তেখেতে ভগৱানলৈ চিঠি লিখিছিলে। পিছত গম পাবা পঢ়ি গ'লে এই লেসনটো ভালকৈ শুনি যাবা। ইয়াত কৈছে throughout the morning লেঞ্চো who knew his field intimately had done nothing else but see the sky towards the northeast. ৰাতিপুৱা লেঞ্চোৱে যিজনে নেকি তেওঁৰ নিজৰ খেতিডৰাৰ বিষয়ে খুব ভালকৈ জানিছিল, তেওঁ কি কৰিছিলে উত্তৰ পূব ফালে চাই কেতিয়ানো বৰষুণ এজাক আহিব এই বিষয়ে ভাবি আছিল। Now we are really going to get some water, omen. এতিয়া আমি সঁচাকৈয়ে অলপ পানী পাবলৈ গৈ আছো, এই বুলি লেঞ্চোৱে মহিলাগৰাকীক কৈছিল। The woman who was preparing supper replied, yes, God willing. যিগৰাকীয়ে নেকি গধূলিৰ আহাৰ প্ৰস্তুত কৰি আছিল সেইগৰাকীয়ে উত্তৰ দিছিলে অৰ্থাৎ লেঞ্চৰ পত্নীয়ে উত্তৰ দিছিলে yes, God willing. হয়, যদিহে ভগৱানে ইচ্ছা কৰে তেতিয়া বৰষুণ নিশ্চয় দিব। The older boys were working in the field while the smaller ones were playing near the house until the woman called to them all, come for dinner. লেঞ্চৰ ডাঙৰ ল'ৰাকেইটাই পথাৰত কাম কৰি আছিলে আৰু সৰু ল'ৰাকেইটাই ঘৰৰ ওচৰতে খেলি আছিলে যেতিয়ালৈকে নেকি মাকে আহাৰ খাবলৈ মতা নাছিল। It was during the meal that just as Lenso had predicted, big drops of rain began to fall. আহাৰ গ্ৰহণ কৰি থকাৰ সময়তে লেঞ্চোৱে যেনেকৈ কৈছিল এতিয়া আমি পানী পাবলৈ গৈ আছো বুলি কৈছিলে মহিলাগৰাকীক, ঠিক তেনেকৈ লেঞ্চোৱে আগতে অনুমান কৰাৰ দৰে ডাঙৰ বৰষুণৰ টোপালবোৰ পৰিবলৈ আৰম্ভ কৰিছিল। In the northeast, huge mountains of clouds could be seen approaching. কি কৈছে উত্তৰ পূব দিশৰ পৰা অহা মেঘৰ বিশাল পাহাৰবোৰ ওচৰ চাপি অহা যেন লাগিছিল। The air was fresh and sweet. আৰু বতাহজাক সতেজ আৰু মিঠা আছিল। The man went out for no other reason than to have the pleasure of feeling the rain on his body. মানুহজনে অৰ্থাৎ লেঞ্চোৱে বাহিৰলৈ গৈছিল আৰু অন্য কোনো কাৰণত নহয়, কেৱল মাত্ৰ তেওঁ সেই বৰষুণজাক নিজৰ দেহত অনুভৱ কৰিবলৈহে গৈছিল। And when he returned he exclaimed, these are not raindrops falling from the sky, they are new coins. The big drops are 10-cent pieces and the little ones are 5s. আৰু তেওঁ উভতি অহাৰ সময়ত কৈছিল যে এইবোৰ আকাশৰ পৰা বৰষুণৰ টোপাল পৰি থকা নাই, এইবোৰ হৈছে নতুন নতুন মুদ্ৰাহে আৰু ডাঙৰ টোপালবোৰ হ'ল
10 চেণ্টৰ আৰু সৰু টোপালবোৰ 5 চেণ্টৰ মুদ্ৰা। With a satisfied expression, he regarded the field of ripe corn with its flowers dropped in a curtain of rain. তেওঁ এটা সন্তুষ্টিৰ ভাৱেৰে ফুল লাগি থকা মাকৈ খেতিডৰালৈ চাওঁতে দেখিলে যে বৰষুণে সকলো ঢাকি ধৰিছে। But suddenly a strong wind began to blow and along with the rain very large hailstones began to fall. কিন্তু হঠাতে এজাক অতি জোৰেৰে বতাহ বলিবলৈ আৰম্ভ কৰিছিল আৰু বৰষুণ জাকৰ লগতে শিল বৰষুণ পৰিবলৈ আৰম্ভ কৰিছিল। This truly did resemble new silver coins. আৰু শিল বৰষুণ জাক কেনেকুৱা আছিলে বুলি কৈছে, শিলৰ টুকুৰাবোৰ সঁচাকৈ ৰূপৰ মুদ্ৰা যেন আছিলে। The boys exposing themselves to the rain ran out to collect the frozen pearls. ল'ৰাবোৰে সেই মুকুতা সদৃশ সমূহ সংগ্ৰহ কৰিবলৈ ওলাই আহিছিল। It's really getting bad now, exclaimed the man. লেঞ্চুৱে কৈছিলে, বতৰটো দেখোন বেয়া হৈ আহিছে। I hope it passes quickly. আৰু মই ভাবিছো যে কি তেওঁ ইচ্ছা কৰিছিলে, আশা কৰিছিলে যে বৰষুণ জাক সোনকালেই বন্ধ হয়। It did not pass quickly. For an hour the hail rained on the house, the garden, the hillside, the cornfield, on the whole valley. কি কৈছে? কিন্তু তেওঁ ভবাৰ দৰে বৰষুণ জাক তৎক্ষণাত বন্ধ হোৱা নাছিল। এঘণ্টা ধৰি ঘৰটোত, বাগিচাখনত, মাকৈৰ খেতিডৰাত, পাহাৰৰ ঢালত, সম্পূৰ্ণ উপত্যকাটোতে শিল বৰষুণ পৰি আছিল। The field was white as if covered with salt. খেতিডৰা এনেদৰে বগা হৈছিল যেন তাত নিমখে পৰিছে। Not a leaf remained on the trees. The corn was totally destroyed. The flowers were gone from the plants. সেই নিমখে ঠাহ খাই থকা গছবোৰত এখিলাও পাত বাকী ৰোৱা নাছিল। সকলো পাত গছৰ পৰা সৰি গৈছিলে আৰু মাকৈবোৰো সম্পূৰ্ণৰূপে নষ্ট হৈ গৈছিল। সেই মাকৈ গছৰ পৰা সকলোবোৰ ফুল সৰি পৰিছিল। Lenso's soul was filled with sadness. সেইবাবে লেঞ্চুৰ মনটো একেবাৰে দুখ মনেৰে ভৰি পৰিছিল। When the storm had passed, he stood in the middle of the field and said to his sons. যেতিয়া নেকি বৰষুণ জাক শেষ হৈ গৈছিল, পাৰ হৈ গৈছিল, তেতিয়া তেওঁ লেঞ্চুৱে তেওঁৰ খেতিডৰা একেবাৰে মাজভাগত থিয় হৈছিল আৰু ল'ৰাকেইজনক কৈছিল, A plague of locusts would have left more than this. The hail has left nothing. This year we will have no corn. কি কৈছিলে তেওঁৰ ল'ৰাকেইটাক? সেই খেতি নষ্ট কৰা পৰুৱাবিলাকেও যদি শস্যবোৰ খালেহেঁতেন, তেতিয়া কিছু অলপ হ'লেও শস্য থাকিলেহেঁতেন। কিন্তু এতিয়া এই বৰষুণ জাকে একোৱে নোহোৱা কৰি পেলালে। এই বছৰ আমাৰ ওচৰত অলপো মাকৈ নাথাকিব। That night was a sorrowful one. এই ৰাতিটো এক বিষাদপূৰ্ণ ৰাতি আছিল। All our work for nothing. আমাৰ সকলো পৰিশ্ৰম অথলে গ'ল। There's no one who can help us. এতিয়া আমাক সহায় কৰিব পৰা কোনোৱেই নাই। We will all go hungry this year. আমি সকলোৱে এই গোটেই বছৰটো ভোকাতুৰ হৈ থাকিব লাগিব, ভোকাতুৰ হৈ কটাব লাগিব। এনেদৰে লেঞ্চুৱে তেওঁৰ পুত্ৰকেইটাক কৈছিল। But in the hearts of all who lived in that solitary house in the middle of the valley, there was a single hope, help from God. উপত্যকাটোৰ মাজভাগত অকলশৰীয়াকৈ বাস কৰা সেই ঘৰটোৰ আটাইকেইজন মানুহৰ মনত মাত্ৰ এটাই আশা আছিল আৰু সেইটো হ'ল ভগৱানৰ সহায়। Don't be upset even though this seems like a total loss. Remember, no one dies of hunger. That's what they say, no one dies of hunger. যদিও তেওঁলোকৰ সকলোবোৰ হেৰাই গৈছিল লেঞ্চুৰ, তথাপিও লেঞ্চুৱে তেওঁৰ পৰিয়ালটোক সান্তনা দিছিলে যে তোমালোকে বিচলিত নহবা।
মনত ৰাখিবা যে কোনেও ভোকত নমৰে all through the night লেঞ্চো thought only of his one hope গোটেই ৰাতিটো লেঞ্চোৱে তেওঁৰ এটাই আশা আছিল যে ভাবি থাকিলে the help of God তেওঁক ভগৱানে সহায় কৰিব whose eyes as he had been instructed see everything even what is deep in one's conscience ভগৱানে অৰ্থাৎ যাৰ চকুৱে সকলো শুনা পায় আনকি কাৰোবাৰ মনত কি চলি থাকে সেইবোৰো দেখা পায় Lenso was an ox of a man working like an animal in the fields but still he knew how to ride লেঞ্চো এজন অতি পৰিশ্ৰমী লোক আৰু তেওঁ জোনটোৰ দৰে খেতিত কাম কৰিছিলে যদিও তেওঁ কাম কৰে কিন্তু তেওঁ কেনেকৈ লিখিব লাগে লিখা পঢ়াসমূহ জানিছিলে The following Sunday পিছৰ দেওবাৰে At daybreak he began to write a letter which he himself would carry to town and place in the mail. It was nothing less than a letter to God. পিছৰ দেওবাৰে কি হৈছিলে লেঞ্চোৱে ৰাতিপুৱাই এখন চিঠি লিখিবলৈ আৰম্ভ কৰিলে আৰু সেই চিঠিখন তেওঁ নিজে চহৰলৈ লৈ যাব আৰু নিজে চিঠিখন পোষ্ট কৰিব পোষ্ট অফিচত পোষ্ট কৰিব আৰু এইখন এখন ভগৱানলৈ লিখা চিঠিৰ বাহিৰে অন্য একো নহয় God he wrote if you don't help me my family and I will go hungry this year তেওঁ প্ৰথমে লিখিছে চিঠিখনত ভগৱান যদি আপুনি আমাক সহায় নকৰে তেন্তে এইবাৰ মই আৰু মোৰ পৰিয়াল ভোকতে মৰিব লাগিব I need 100 pesos in order to sow my field again and to live until the crop comes because the hailstorm মোক 100 পেছৰ প্ৰয়োজন তেখেতৰ কিমান পেছৰ প্ৰয়োজন 100 পেছৰ প্ৰয়োজন বুলি কৈছে শস্য ৰোপণ কৰিবলৈ আৰু শস্য উৎপাদন নোহোৱালৈকে তেওঁলোকক চলি থাকিবলৈ 100 পেছৰ প্ৰয়োজন বুলি ভগৱানক কৈছে কাৰণ কি হৈছিলে শিলাবৃষ্টিত সকলো তেওঁৰ শস্য পথাৰ নষ্ট হৈ গৈছিল লেঞ্চোৱে তেনেকৈ লিখিছিলে He wrote to God on the envelope put the letter inside and still traveled when the town at the post office he placed a stamp on the letter and dropped into the mailbox তেওঁৰ সেই চিঠিৰ খামটোৰ ওপৰত টু গড মানে ঈশ্বৰলৈ বুলি তেখেতে লিখিছিল আৰু চিঠিখন তাৰ ভিতৰত ভৰাই দিছিল খামটোৰ ভিতৰত ভৰাই দিছিল আৰু চহৰলৈ তেওঁ লৈ গৈছিল লৈ গৈ ডাকঘৰত তেওঁ চিঠিখনৰ ওপৰত এটা ষ্টাম্প টিকট লগাই পোষ্ট অফিচৰ চিঠিৰ বাকচটোত সুমুৱাই দিছিলে One of the employees who was a postman and also helped at the post office went to his boss laughing heartily and showed him the letter to God. Never in his career as a postman had a known that address. এজন পোষ্ট অফিচৰ এমপ্লয়ীয়ে কৰ্মচাৰীয়ে সেই চিঠিখন লেঞ্চোৱে দিয়া চিঠিখন দেখি হাঁহিছিলে আৰু তেওঁ বছৰ ওচৰলৈ সেই ঈশ্বৰলৈ লিখা চিঠিখন লৈ গৈ দেখুৱাইছিলে আৰু সেই এমপ্লয়ীজনে এজন ডাকোৱাল হিচাপে তেওঁৰ চাকৰি জীৱনটোত লেঞ্চোৱে দিয়া যিটো এড্ৰেছ সেইটো বিষয়ে তেওঁ কেতিয়াও শুনা নাছিল The postmaster a fat amiable fellow also broke out laughing but almost immediately he turned serious and tapping the letter on his desk postmasterজন এজন শকত অমায়িক আৰু বন্ধুত্বসুলভ লোক আছিল তেখেতে যেতিয়া চিঠিখন পালে প্ৰথমে চাই হাঁহিবলৈ ধৰিছিলে কিন্তু হঠাতে তেওঁ সম্পূৰ্ণৰূপে সিৰিয়াছ হৈ পৰিছিল আৰু চিঠিখন টেবুলখনত থৈ কৈছিলে commented what fate I wish I had the fate of the man who wrote this letter starting up a correspondence with God তেওঁ কি কৈছিলে কি বিশ্বাস মোৰো যদি চিঠিখন লিখা মানুহজনৰ দৰে বিশ্বাস থাকিলেহেঁতেন ভগৱানৰ ওপৰত তেওঁ এনেদৰে আশা কৰিছে তেওঁ যদি ভগৱানৰ লগত এনেকৈ পত্ৰ বিনিময় কৰিব পাৰিলেহেঁতেন এনেদৰে তেওঁ আশা কৰিছিল So in order not to shake the writer's faith in God the postmaster came up with an idea সেইকাৰণে সেই লেঞ্চৰ যি ভগৱানৰ ওপৰত অগাধ বিশ্বাস আছিল সেই বিশ্বাস যাতে তেওঁৰ ভাঙি নাযায় সেইবাবে পোষ্টমাষ্টাৰজনে এটা উপায় ভাবিলে Answer the letter
তেওঁ ভাবিলে যে চিঠিখনৰ উত্তৰটো দিব লাগে কাৰণ তেওঁ লেন্সক সহায় কৰিব বিচাৰিছিলে তেওঁ ভগৱানকটো সেই চিঠিখন দিব নোৱাৰে পোষ্টমাষ্টাৰজনে গতিকে ভগৱানৰ হৈ পোষ্টমাষ্টাৰজনে চিঠিখনৰ উত্তৰ দিবলৈ বিচাৰিলে আৰু লেন্সই যি বিচাৰিছিলে ভগৱানক হেতু দিবলৈ ইচ্ছা প্ৰকাশ কৰিলে but he stuck to his resolution কিন্তু তেওঁ তেওঁৰ নিজৰ সংকল্পত থাকিল he asked for money from his employees he himself gave part of his salary and several friends of his were obliged to give something for an act of charity পোষ্টমাষ্টাৰজনে নিজৰ দৰমহাৰ পৰাও অলপ কিছু অংশ পইচা দিছিল আৰু তেখেতৰ কৰ্মচাৰীসকলৰ পৰাও অলপ ধন বিচাৰিলে আৰু তেওঁ কিছুমান বন্ধুৱে দান কৰিব বিচাৰে তেওঁলোকৰ পৰাও তেওঁ সহায় লৈছিল It was impossible for him to gather together the 100 pesos পোষ্টমাষ্টাৰজনৰ একেলগে 100 pesos সংগ্ৰহ কৰাটো সম্ভৱ নাছিলে so he was able to send the farmer only a little more than half সেই কাৰণে তেওঁ আধাতকৈ অলপ বেছি সেই লেন্সলৈ খেতিয়কজনলৈ অৰ্থাৎ লেন্সলৈ পঠাবলৈ সক্ষম হৈছিল He put the money in an envelope addressed to Lenso and with it a letter containing only a single word as a signature got পোষ্টমাষ্টাৰজনে পইচাখিনি লেন্সোৱে যিটো ঠিকনা দিছিলে তেওঁ তাতে এখন চিঠিৰ হৈতে পইচা ভৰাই দিছিলে আৰু তাত সিগনেচাৰ হিচাপে কেৱল মাত্ৰ এটা শব্দ লিখিছিলে সেইটো শব্দ হ'ল ভগৱান যাতে সেইখন চিঠি লেন্সোৱে ভগৱানে দিয়া বুলি ভাবি লয় The following Sunday Lenso came a bit earlier than usual to ask if there was a letter for him পিছৰ দেওবাৰটোত লেন্সোৱে আগৰ সচৰাচৰ সময়তকৈ অলপ সোনকালে আগতীয়াকৈ পোষ্ট অফিচলৈ আহিছিল আৰু আহি তেওঁ সুধিছিল যে তেওঁৰ কাৰণে কিবা আহিছিল নেকি It was the postman himself who handed the letter to him while the postmaster experiencing the contentment of a man who has performed a good deed looked on from his office লেন্সোৱে তেওঁৰ কাৰণে কিবা আহিছে নেকি বুলি সোধাত পোষ্টমেনজনে নিজে লেন্সৰ হাতত সেই চিঠিখন তুলি দিছিল আৰু পোষ্টমাষ্টাৰজনে নিজৰ কাৰ্যালয়ৰ পৰা তেওঁক অৰ্থাৎ লেন্সক তেওঁ চাই আছিল কাৰণ পোষ্টমাষ্টাৰজনে তেওঁ ভাল কাম কৰাৰ বাবে নিজকে অলপ সন্তুষ্টি লাভ কৰিছিল Lenso showed not the slightest surprise on seeing the money such was his confidence লেন্সোৱে চিঠিখন পোৱাৰ পাছত পইচাখিনি দেখি অলপো আচৰিতজনক হোৱা নাছিলে কাৰণ তেওঁ ভগৱানৰ ওপৰত ইমানেই বিশ্বাস আছিল but he became angry when he counted the money কিন্তু যেতিয়া তেওঁ পইচাখিনি হিচাপ কৰিলে হিচাপ কৰাৰ পাছত তেওঁ খুব খঙাল হৈ পৰিছিল God could not have made a mistake তেতিয়া লেন্সোৱে ভাবিছিল যে ভগৱানে এনেকুৱা এটা ভুল কেতিয়াও কৰিব নোৱাৰে nor could he have done it Lenso what he had requested আৰু লেন্সোৱে যিখিনি ভগৱানক বিচাৰিছিল ৰিকুৱেষ্ট কৰিছিল সেইখিনি ভগৱানে অস্বীকাৰ কৰিব নোৱাৰে Immediately Lenso went up to the window to ask for paper and ink তৎক্ষণাত লগালগ লেন্সোৱে তেতিয়া কি কৰিলে কাগজ আৰু কলম উলিয়াই খিৰিকী ওচৰলৈ গৈছিল On the public writing table he started to write with much wrinkling of his brow caused by the effort he had to make to express his ideas তেখেতে সেই পাব্লিক ৰাইটিং টেবুললৈ অৰ্থাৎ য'ত সাধাৰণ লোকে পোষ্ট অফিচত গ'লে লিখে লিখা মেলা কাম কৰে সেই টেবুলখনতে লেন্সোৱেও লিখিবলৈ আৰম্ভ কৰিলে তেওঁৰ চকুৰ চেলাউৰিবোৰ অধিক কোচ খাই যোৱা যেন হৈছিল হয়তো তেওঁ নিজৰ ধাৰণাবোৰ তাত ব্যক্ত কৰিবলৈ অত্যন্ত চিন্তা কৰিবলগীয়া হৈছিল When he finished, he went to the window to buy a stamp which he licked and then affixed to the envelope with a blow of his fist. যেতিয়া তেওঁ চিঠিখন লিখি শেষ কৰিলে তেওঁ এটা টিকট কিনিবলৈ খিৰিকীৰ ওচৰলৈ গৈছিল যিটো তেওঁ জিভাৰে চেলেকি চিঠিৰ
লগাইছিল চিঠিৰ যিটো খামটোৰ ওপৰত হাতৰ মুঠিৰে টানকৈ হেঁচি লগাই দিছিল The moment the letter fell into the mailbox, the postmaster went to open it. চিঠিখন মেইল বক্সত পৰাৰ লগে লগে পোষ্টমাষ্টাৰজনে চিঠিখন খুলিবলৈ গ'ল It said, God, of the money that I asked for, only 70 pesos reached me. তাত লিখা আছিলে কৈছিলে চিঠিখনত God, ভগৱান মই যিখিনি আপোনাক ধন বিচাৰিছিলোঁ তাৰে কেৱল মই 70 পেছহে পাইছোঁ Send me the rest. বাকিখিনি পইচাও মোলৈ পঠিয়াই দিয়া Since I need it very much. যিহেতু মোৰ এইখিনি অতি প্ৰয়োজন হৈছে But don't send it to me through the mail. কিন্তু এইখিনি পইচা মোলৈ ডাকযোগে নপঠাবা কাৰণ because the post office employees are a bunch of crooks. কি কৈছে কাৰণ এই ডাকঘৰৰ কৰ্মচাৰীসকল এজন ঠগ প্ৰবঞ্চক হেখত কি বুলি দিছে লেনচো তেওঁৰ নামটো হেখত লিখি দিছে লেনচো আমি পাঠটোৰ পৰা বুজিলো যে প্ৰথমে কি আছিল লেনচো নামৰ খেতিয়কজনৰ খেতিত পানীৰ অভাৱ হোৱাত এজাক বৰষুণৰ খুব প্ৰয়োজন হৈছিল আৰু তেওঁ বিচৰা ধৰণে বৰষুণো আহিছিল যদিও ডাঙৰ হিল বৰষুণ হাত কি হৈছিল খেতিৰ শস্য সকলো নষ্ট হৈ পৰিছিল খেতি নষ্ট হোৱাত তেখেতৰ খুব চিন্তা হৈছিল কাৰণ তেওঁ আৰু তেওঁৰ পৰিয়ালটো সেই খেতিডৰাৰ ওপৰতে নিৰ্ভৰ কৰি আছিল আৰু তেওঁৰ পৰিয়ালটো সেই বছৰটো ভোকাতুৰ হৈ থাকিব লাগিব বুলি কৈছিল কাৰণ তেওঁলোকক সহায় কৰিবলৈ আন কোনো নাই ভগৱানৰ বাহিৰে আন কোনো নাই সেইবাবে তেওঁ ভগৱানৰ ওপৰত আস্থা ৰাখি ভগৱানলৈ এখন অলপ সহায় বিচাৰি চিঠি লিখিছিল আৰু চিঠিখন ডাকঘৰত দিছিল সেই চিঠিখন ডাকঘৰৰ পোষ্টমাষ্টাৰজনে পাই পঢ়ি লেনচোৰ ভগৱানৰ প্ৰতি থকা বিশ্বাস নেহেৰাবৰ বাবে তেওঁৱে অৰ্থাৎ পোষ্টমেনজনে চিঠিখনৰ উত্তৰ দিব বিচাৰিছিল আৰু চিঠিখন যেতিয়া লেনচোৱে আহিছিল লবলৈ তেতিয়া চিঠিখন যেতিয়া পালে চালে আৰু চাই তেওঁ অকনো সন্তুষ্ট হোৱা নাছিল কাৰণ তেখেতে কি কৰিছিল ভগৱানক 100 পেছস বিচাৰিছিল কিন্তু তেওঁ চিঠিখনত কিমান পাইছিল 70 পেছসহে পাইছিল তেনেকৈ অসন্তুষ্ট হৈ লেনচোৱে ভগৱানলৈ পুনৰ কি লিখিছিল যে এই পোষ্ট অফিচৰ কৰ্মচাৰীসকল এজন ঠগ প্ৰবঞ্চক সেইবাবে মই বিচৰা বাকি পইচাখিনি পোষ্ট অফিচৰ দ্বাৰা নপঠাব হেখত কি হ'ল যিয়ে লেনচোক সহায় কৰিলে তেওঁলোককে লেনচোৱে ঠগ প্ৰবঞ্চক বুলি ক'লে কিয় ক'লে কাৰণ তেখেতৰ ভগৱানৰ ওপৰত অগাধ বিশ্বাস আছিল যে ভগৱানে কেতিয়াও ভুল নকৰে সেইবাবে তেওঁ এনেকৈ ক'লে এতিয়া পাঠটো আছিল মানে ছাত্ৰ-ছাত্ৰীসকল যদি এতিয়ালৈকে ভিডিঅটো লাইক কমেন্ট শ্বেয়াৰ কৰা নাই কৰি দিবা আৰু সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা